নমস্কাৰ বন্ধুসকল আজি আমি শিকিম কেনেকৈ আপুনি অনলাইন মাধ্যমৰ যোগেদি আপোনাৰ ৰেচন কাৰ্ডখন আপুনি আবেদন কৰিব পাৰিব ৰেচন কাৰ্ড হৈছে এক গুৰুত্বপূৰ্ণ নথি যিয়ে আমাক চৰকাৰী আঁচনি আৰু ৰাজ সাহায্যযুক্ত হাৰত আপোনাক ৰেচন লাভ কৰাত সহায় কৰে প্ৰথমে আপুনি আপোনাৰ ৰাজ্যৰ খাদ্য আৰু যোগান বিভাগৰ অফিচিয়েল ৱেবছাইটলৈ যাব আপুনি গুগলত আপোনাৰ ষ্টেটৰ নাম দি আপুনি সাৰ্চ কৰিব ৰেচন কাৰ্ড অনলাইন ৱেবছাইটত উপস্থিত হোৱাৰ পিছত অনলাইন এপ্লিকেশ্যন বা অনলাইন এপ্লাই দৰে বিকল্প এটা বিচাৰি উলিয়াই তাত আপুনি ক্লিক কৰিব ইয়াৰ পিছত আপোনাৰ আবেদন পত্ৰখন খোলা খাব ইয়াত আপুনি আপোনাৰ ব্যক্তিগত তথ্য যেনে আপোনাৰ নাম ঠিকনা আধাৰ নম্বৰ পৰিয়ালৰ সদস্যৰ নাম সবিশেষ ইত্যাদি আপুনি পূৰণ কৰিব লাগিব মনত ৰাখিব সকলো তথ্য সঠিক আৰু শুদ্ধভাৱে পূৰণ কৰিব লাগিব ভুল তথ্য প্ৰদান কৰিলে আপোনাৰ আবেদন পত্ৰ বাতিল হ'ব পাৰে আবেদনৰ লগতে আপুনি কিছুমান নথিপত্ৰ আপলোড কৰিব লাগিব যেনে আধাৰ কাৰ্ড বাসস্থানৰ প্ৰমাণপত্ৰ আয় প্ৰমাণপত্ৰ আৰু পৰিয়ালৰ সদস্যৰ ফটো সকলো নথিপত্ৰ আপুনি স্কেনিং কৰিব আৰু আপলোড কৰি দিব নথিপত্ৰসমূহ স্পষ্ট আৰু পঢ়িব পৰাটো আপুনি নিশ্চিত কৰিব আজিকালি স্ক্ৰীন ৰেকৰ্ডিং দেখুৱাব পৰা নাযায় কাৰণ স্ক্ৰীন ৰেকৰ্ডিং দেখুৱালে আপোনাৰ কপিৰাইট ষ্ট্ৰাইক অহাৰ সম্ভাৱনা থাকে কিছুমান ৰাজ্যই আপোনাৰ আবেদন পত্ৰৰ মাচুল নলয় আৰু কিছুমান ৰাজ্যত আপোনাৰ আবেদন পত্ৰৰ কাৰণে মাচুল লয় অনলাইন পেমেন্ট মাধ্যমৰ যোগেদিও আপুনি আপোনাৰ মাচুল পৰিশোধ কৰিব পাৰিব সকলো তথ্য আৰু নথিপত্ৰ আপলোড কৰাৰ পিছত আপুনি সাবমিটত ক্লিক কৰি দিব আবেদন পত্ৰ জমা দিয়াৰ পিছত আপুনি আবেদন পত্ৰৰ এটা এপ্লিকেশ্যন নম্বৰ পাব ইয়াক আপুনি সুৰক্ষিত ৰাখিব কাৰণ ই আপোনাৰ আবেদনৰ স্থিতি জানিবলৈ আপোনাক সহায় কৰিব আপোনাৰ আবেদন অৱস্থা পৰীক্ষা কৰিবলৈ হ'লে আপুনি আকৌ পুনৰ ৱেবছাইটটোলৈ যাব গৈ তাত আপুনি আপোনাৰ নম্বৰটো এপ্লিকেশ্যন নম্বৰ যিটো পালে সেই নম্বৰটো আপুনি তাত সাবমিট কৰি দিব আৰু এপ্লিকেশ্যন ট্ৰেকত আপুনি ক্লিক কৰি দিব এনেকৈ আপুনি এপ্লিকেশ্যন নম্বৰটো দি আপোনাৰ আবেদনৰ পৰীক্ষা নিৰীক্ষণ কৰি থাকিব পাৰিব আবেদন অনুমোদন হোৱাৰ পিছত আপুনি আপোনাৰ ৰেচন কাৰ্ড লাভ কৰিব এইদৰে আপুনি ঘৰতে বহি আপুনি আপোনাৰ ৰেচন কাৰ্ডৰ কাৰণে এপ্লাই কৰিব পাৰিব আৰু যদি আপুনি কোনোবা সমস্যাৰ সন্মুখীন হয় তেনেক্ষেত্ৰত আপুনি হেল্পলাইন নম্বৰ ৱেবছাইটতে আছে যিটো ৱেবছাইটত মই আপোনাৰ স্ক্ৰীনত দেখুৱাই দিছোঁ এই ৱেবছাইটত গৈ আপুনি হেল্পলাইন নম্বৰটো আপুনি বিচাৰি ল'ব তলত আপুনি দেখিবলৈ পাইছে এইটো হেল্পলাইন নম্বৰ এই নম্বৰটো আপুনি কল কৰি পেলাই আপোনাৰ আবেদনৰ এপ্লিকেশ্যন নম্বৰটো আপুনি দি দিব এপ্লিকেশ্যন নম্বৰটো দিয়াৰ পিছতে আপোনাৰ তাৰ পৰা যদি কিবা আপোনাৰ এপ্লিকেশ্যন কৰা ভুল হৈছে তেতিয়া আপোনাক তথ্য প্ৰদান কৰিব আৰু আপুনি আকৌ ৰিটাৰ্ণ এপ্লিকেশ্যন কৰিব পাৰিব যদি এই ভিডিঅ'টোৰ ইনফৰমেশ্যনখিনি হেল্পফুল লাগিল লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব ধন্যবাদ